ইতিয়া সাক্ষী আছে যেতিয়া গৰম বন্ধ শেষ হয় তেতিয়াৰ পৰাই গৰম আৰম্ভ হয় নে কি কয় ৰাইছ নিজৰ ডাল নিজে মাৰিব লাগে, বেলেগৰ ডাল নহয়, মানে তোৰ ব্ৰাছ। এদিন আমাৰ সাংবাদিকসকলে এনেদৰে বাতৰি পৰিৱেশন কৰিব, মা কসম এইবাৰ মিছা কথা কোৱা নাই, বিশ্বাস কৰক বিদ্যা শপত খাই গৈছো। চুলি দীঘল সকলো ছোৱালী লক্ষ্মী নহয়, কিছুমান লোকৰ ঘৰ সংসাৰ ভাঙি দিয়া ছোৱালীও হয়। কিছুমান ল'ৰাই ছোৱালী কেনেকৈ দেখে, যেন হেৰাই যোৱা পত্নীক বিচাৰি পালে। লোভেই পাপ, পাপেই মৃত্যু, মৃত্যুত শ্ৰাদ্ধ, শ্ৰাদ্ধত ভোজ, আকৌ ভোজত মাংসত লোভ। সংসাৰ ভঙাটো দূৰৰে কথা, মই মোৰ চুলিৰ ভাজেই ভাঙিব পৰা নাই। DSLR-ৰে ফটো উঠিলে কি হ'ব মইনা? আই হাই, যদি তোমাৰ চৰিত্ৰই স্যামসাং মোবাইলৰ দৰে হেং মাৰে। এজনী মাইকী থকাৰ পিছতো বেলেগ মাইকী মনে মনে বিয়া পতা পুৰুষৰ অভাৱ নাই আজিৰ দিনত, গতিকে সাৱধান হওঁ। সূৰ্য ছিংগল, চন্দ ছিংগল, পৃথিৱী ছিংগল, ময়ো ছিংগল। আচলতে মূল্যবান বস্তুবোৰ সদায় ছিংগল থাকে। ছবিখন চিনি পাইছা যদি তুমি বৰবাদ হ'বলৈ বাকী নাই আৰু। আন এজন নোপোৱালৈকে লগা মেৰা মেজাক। গতিকে আপোনালোকে আজিৰ ভিডিঅ'টো চাই বাৰু কেনে পালে, তো মানে যদিহে ভাল পালে তেতিয়াহ'লে কৰি দিয়ক লাইক, কমেণ্ট, শ্বেয়াৰ, আৰু নতুনকৈ আহিব পালে চেনেলটো কৰক ছাবস্ক্ৰাইব। তে পুনৰ আপোনালোকক নেক্সট মানে অহাকালি এটা নতুন ফানি মিমছ ভিডিঅ'ত, তো আজিলৈকে এৰিলোঁ। আৰে মুকেশ, দহটকীয়া পেপচি সঁচাকে আমাৰ হিমু মামা কিন্তু ছেক্সি। মধ্যবিত্ত পৰিয়ালৰ মই এজন ল'ৰা, ঘৰ চাবা আহ মংগলদৈতা, জেপৰ আছে 50 টকা, সপোন দেখো 500 টকীয়া, খাই আছো কেপি, ফিলিংছ হৈছো ৰজনী, টানি আছো বিৰি, সপোন দেখিছো চিগাৰেটৰ, লগৰ ল'ৰাৰ আগত আমি তাও দিব নোৱাৰা, ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা ল'ৰা, দাদা অলপ দিব নেকি।